বন্ধু বান্ধৱীসকল আমি মনে মনে আহি সামাগুৰি পালোহি ভাবিছো দোকানখনৰ পৰা কিবা এটা কিনি খাও কিন্তু আমাৰ হাতত 1 টকাও নাই ঐ মটু পাতলু দুটাকে বিচাৰি বিচাৰি মই আহি সামাগুৰি পালোহি আজি মোৰ পৰা হাৰিব নোৱাৰা মই আজি দুটাকে মোৰ লগত লৈহে যাম তো বন্ধু বান্ধৱীসকল আপুনি এনেদৰে কাহিনী হিচাপে যদি মটু পাতলুৰ ভিডিঅ' বনাব বিচাৰে তো আপুনি কিদৰে বনাব মই নিশ্চয় পাৰিব মই আপোনাক দেখাই দিম এনৰ লং ভিডিঅ' আপুনি কিদৰে বনাব বা কিদৰে আপুনি ইমেজ জেনেৰেট কৰিব সকলোখিনি দেখাই দিম তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব তাৰ কাৰণে ভিডিঅ'টো আৰম্ভ কৰিছো তো তাৰ কাৰণে বন্ধু বান্ধৱীসকল আপোনাক লাগিব ইমেজ মানে আপোনাৰ মটু পাতলুৰ ইমেজ লাগিব এটা সেই ইমেজখিনি আপুনি যদি বেলেগৰ পৰা ডাউনলোড কৰে তাৰ কোৱালিটি বেয়া হৈ যাব তাৰ কাৰণে আপুনি ChatGPT খুলি লৈ আপুনি সাৰ্চ বাৰত গৈ সাৰ্চ কৰিব ইয়াতে আপুনি কথা কৈ সাৰ্চ কৰিলে হল মই দেখাই দিছো আপোনাক मुझे एक मोटू पतलू का इमेज बना के दो जिसमें मोटू पतलू एक दुकान के सामने खड़ा हुआ हो उसके साथ दुकान के सामने एक बोर्ड लिखा हुआ है बोर्ड में सामग्री तो बस इतना सा एक इमेज बनाकर दो আপুনি ইমানখিনি কৈ এনেকে সাৰ্চ কৰি দিব আপোনাৰ জেগাখনো আপুনি ইচ্ছামতে কৈ দিব মই খালি জাস্ট দেখাবৰ কাৰণে মই সামগ্ৰী কৈছো আপুনি কৈ পেলাই সাৰ্চ কৰি দিব তাৰপিছত দেখিব এখন জেমিনাই ধুনীয়া আপোনাক ইমেজ জেনেৰেট কৰি দিব তো দেখিছে এখন মোক আপোনাৰ জেমিনাই মোক বনাই দিছে এতিয়া এই দোকানখনৰ লগতে মই আৰু এটা ক্যাৰেক্টাৰ মানে এড কৰি মই দুটা পাৰ্ট দেখাম কিন্তু আপোনালোকে যিমান পাৰে আপুনি পাৰ্ট কে ভিডিঅ' বনাব পাৰে মই খালি দুটা দেখাম মানে বেছি দেখাবৰ কাৰণে আপোনাৰ ভিডিঅ'টো বহুত দীঘল হয় তাৰ কাৰণে মই এটা প্ৰথম পাৰ্ট লৈছো সেকেন্ডৰ কাৰণে মই আৰু এটা ইমেজ বনাই তাৰ কাৰণে মই ChatGPT টো খুলি লওঁ তো খুলি লোৱাৰ পিছতে ফাৰ্ষ্টৰ যিখন ইমেজ আছিল সেইখন মই এটা আপলোড কৰি দিছো আৰু তাৰ লগতে মই আৰু এখন ইমেজ মানে এড কৰিম সেইখন হৈছে আপোনাৰ মটু পাতলুৰে ক্যাৰেক্টাৰ সবে চিনি পায় সিংহাম বুলি কয় মই তাৰ ফটো ডাউনলোড কৰা আছে আপোনালোকে ডাউনলোড কৰি লব বা ChatGPT বনাই দিব সেইখন আপোনালোকে এনেকে এড কৰি দিব দি পেলাই আপুনি এড যিটো লিখা আছে সেইটো ক্লিক কৰি দিব এটা দুখন ফটো আপোনাৰ এড হৈ যাব তাৰপিছত আপুনি এই ফটো দুখন জয়েন কৰিব লাগিব এনেকুৱা বিচাৰো সেই ফটো দুখন এনেকে ধৰক দোকানখনৰ সন্মুখতে মটু পাতলু ৰখি আছে মানে আপোনাৰ সিংহামে আহি পেলাই তেওঁলোকক মানে কিছুমান কথা কয় ওকে ওলাব লাগে আৰু যে ওলোৱাৰ লগে লগে যি মটু পাতলু মানে ভয় খাব লাগে মানে এনে ধৰণৰ এটা ইমেজ মই বনাব বিচাৰো তাৰ কাৰণে মই দেখাই দিছো কিদৰে বনাব তাৰ কাৰণে মাইকটো মই ক্লিক কৰিছো अभी मुझे मोटू पतलू के साथ जो बाइक वाला है उसको ऐड कर और इसमें लगना चाहिए जे बाइक वाला को देखकर मोटू पतलू डर गया है बस আপুনি ইমানখিনি কৈ পেলাই আপুনি এনেকে দি দিব তাৰপিছত আপোনাৰ ChatGPT এখন ধুনীয়া ইমেজ বনাই দিব মই ইমেজখন লগত দেখাই দিছো মই যেনেকে বনাই থৈছো দেখিছে এখন ধুনীয়া ইমেজ বনাই দিছে যিখন ইমেজত এনেকুৱা লাগিছে যে মটু পাতলুৱে মানে সিংহামক দেখি ভয় খাইছে মই যি ধৰণে কৈছো তেনে ধৰণে ফটো বনাই দিছে আপুনি যিমানখিনি পাৰ্ট কে বনাব বিচাৰে মানে ভিডিঅ' যিমান দীঘল কৰো বুলি ভাবিছে তিমানটা পাৰ্ট আপুনি এনে ধৰণে বনাই ল'ব কাহিনী হিচাপে মই জাস্ট দেখাবৰ কাৰণে আপোনাৰ দুটা পাৰ্ট বনাইছো আপোনালোকে ধৰ ইয়াৰ লগতে যিমান ডায়লগ এড কৰিব সেই ডায়লগৰ লগতে আপোনাৰ ভিডিঅ'টো তিমান মানে দীঘল হৈ যাব এতিয়া খালি মই এই দুটা পাৰ্টৰ পৰা মই দুটা ভিডিঅ' বনাই দেখাম তো আপুনি কিদৰে বনাব তাৰ কাৰণে আপুনি এতিয়া ক্ৰোম ব্ৰাউজাৰটো খুলি ল'ব ক্ৰোম ব্ৰাউজাৰটো খুলি আপুনি ইয়াত সাৰ্চ কৰিব ফ্লো AI মই আগতো ভিডিঅ' বনাইছো আপোনালোকে ইয়াতে বনাব পাৰি তাৰ কাৰণে আপোনাৰ যেটো ওয়েবসাইট আপুনি খুলি ল'ব তাৰপিছত আপুনি আছে যেটো ট্ৰাই ফলো AI টো ক্লিক কৰিব তাৰপিছত আপোনাৰ যেটো জিমেইল একাউন্ট আছে তাৰ দি পেলাই আপুনি লগইন হৈ ল'ব মোৰ যেহেতুকে লগইন হোৱা আছে তুমি ইয়াত খোল খাই গৈছে আপোনালোকে ধুনীয়াকে এনেকে লগইন হৈ ল'ব আৰু আপোনালোকে যদি ভিডিঅ' দীঘল বনাব বিচাৰে তাৰ কাৰণে আপোনালোকে ইয়াত যেটো সাবস্ক্ৰিপচন আপুনি লৈ ল'ব আৰু নোলোৱাকে যদি বনাব বিচাৰে তাৰ কাৰণে আপুনি যিমান পাৰে তিমানটা জিমেইল একাউন্ট আপুনি এড কৰি ল'ব মানে প্ৰত্যেকটো ইমেইল আইডিত আপুনি তিনটা চাৰিটা ভিডিঅ'টো আপুনি ধুনীয়াকে বনাব পাৰিব আৰু যদি আপোনালোকে বলে নাই মই এটা ইমেইল আইডি দি একদম মানে সাবস্ক্ৰিপচন লৈ পেলাই বনাও তেতিয়া হলে আপুনি সাবস্ক্ৰিপচন ললেই হ'ল কিন্তু মই ফ্ৰীতে দেখাই আছো তাৰ কাৰণে মই দুটামান ইমেইল আইডি ব্যৱহাৰ কৰিছো এতিয়া আপুনি কি কৰিব তো নিউ প্ৰজেক্টটো ক্লিক কৰিব তাৰপিছত আপুনি প্লাস আইকনটো ক্লিক কৰিব তাৰপিছত আপোনাৰ যেটো আপলোড অপচন পাইছে সেইটো ক্লিক কৰিব এতিয়া আপোনাৰ যিখন ইমেজ আপুনি ইয়াতে আপলোড কৰিব মই প্ৰথমত যিখন ইমেজ প্ৰথম বনাইছিলো মই এখন প্ৰথমতে আপলোড কৰি দেখাই আছো আপোনালোকক তো ইয়াৰ পিছতে ফটোখন আপুনি আপলোড হ'বলৈ দিব তাৰপিছত যেটো মই প্ৰম্পট দিম সেই প্ৰম্পটটো আপোনালোকে মই স্ক্ৰিনত দেখাই দিম আপোনালোকে কপি কৰিব তো মাষ্টাৰ প্ৰম্পট হয় তাৰপা খালি আপুনি খালি ডায়লগ কিটা খলালেই হৈ যাব তো আপোনালোকে চাই লওক মই স্ক্ৰিনত দেখাই দিম প্ৰম্পটটো কপি কৰিবৰ কাৰণে আপুনি স্ক্ৰিনশ্বট এটা লৈ ল'ব স্ক্ৰিনশ্বটটো লোৱাৰ পিছতে আপুনি গুগল লেন্স পাব তাত গৈ পেলাই আপুনি এনেকে ডাইৰেক্ট কপি কৰি দিব কপি কৰি পেলাই হেতু আপুনি ধুনীয়াকৈ আপোনাৰ নোটত সেভ কৰি ল'ব তাৰপিছত আপুনি ধুনীয়াকৈ ভিডিঅ' বনাব পাৰে আৰু যেনেকে ফৰ্মটো মই ডাউনলোড কৰা আছে বা মই মানে নোটত থৈ দিছো মই কপি কৰি লওঁ তো আপুনি এনেকে যেটো ফৰ্মছ আপুনি কপি কৰি ল'ব এটাকে মাষ্টাৰ ফৰ্ম হয় হেতু পাই আপুনি সকলো ভিডিঅ' বনাব পাৰিব
এতিয়া আপুনি কপি কৰাৰ পিছতে আপুনি যিখন মানে ফটো আপলোড হ'ল সেই ফটোখনত গৈ পেলাই ক্লিক কৰিব, ক্লিক কৰি পেলাই আপুনি ফৰ্মটো ইয়াতে পেষ্ট কৰি দিব। পেষ্ট কৰাৰ পিছত আপুনি বেলেগ সলাব নালাগে, আপুনি ইয়াত যিটো ডায়লগ অপশ্যন পাইছে সেইটো আপুনি এনেকে ক্লিক কৰিব। আগৰ ডায়লগখিনি আপুনি মুছি দিব, মানে আপুনি আঁতৰাই দিব। তাৰপিছতে আপুনি যি ডায়লগ লিখো বুলি ভাবিছে, মই আপোনালোকক দেখাবৰ কাৰণে দুটামান ডায়লগ লিখি থৈছো অসমীয়াত। আপোনালোকে হিন্দী কৰিব পাৰে, ইংলিছ কৰিব পাৰে, যি মন যায় কৰিব পাৰে। মই অসমীয়াতে লিখি থৈছো। ডায়লগ কেইটা আপোনালোকক মই দেখাই দিছো, ইয়াতে মই নোটতে থৈ দিছো। এইটো প্ৰথম ডায়লগ, এই ডায়লগটো মানে কপি কৰিছো। কপি কৰি পেলাই আপুনি ইয়াত গৈ পেলাই মই পেষ্ট কৰি দিছো। তো পেষ্ট কৰাৰ পিছতে আপুনি ইয়াতে যিটো ভিডিঅ' অপশ্যন আছে সেইটো ক্লিক কৰিব। তাৰপিছত আপোনাৰ ভিডিঅ'টো যিহেতুকে আপুনি লং ফৰ্মেট বনাব, তাৰ কাৰণে আপুনি যিটো 16:9 ৰেচিঅ'ত ক্লিক কৰিব। তাৰপিছতে আপুনি 1x ক্লিক কৰিব, কাৰণ 2x বুলি কৰিলে আপোনাৰ দুটা ভিডিঅ' আহিব, যাৰ কাৰণে আপোনাৰ কইন্স নাথাকিব। তাৰপৰা ইমানখিনি কৰাৰ পিছতে আপুনি যিটো ইয়াত দেখিছে কাৰ্চিনটো ক্লিক কৰি দিব। তো ক্লিক কৰাৰ পিছতে আপোনাৰ যিখন ভিডিঅ' আপোনাৰ মানে তৈয়াৰ হৈ যাব। এইটো হৈছে মোৰ প্ৰথম ভিডিঅ'। তাৰপিছতে আপোনালোকক মই কিদৰে ভিডিঅ'টো বনাই দিছে আপোনালোকক মই দেখাই দিছো। বন্ধু বান্ধৱীসকল, আমি মনে মনে আহি চামাগুৰি পালোহি। ভাবিছো দোকানখনৰ পৰা কিবা এটা কিনি খাওঁ, কিন্তু আমাৰ হাতত 1 টকাও নাই। এতিয়া আপুনি এইটো এটা হ'ল প্ৰথম ভিডিঅ'। ছেকেণ্ড ভিডিঅ'টো আপুনি এনেদৰে বনাই ল'ব। তাতো মোক দেখাবলৈ একো নাই। ছেকেণ্ডৰ যিখন ইমেজ আমি বনাইছিলো সেই ইমেজখন তাত এড কৰিব। কৰি পেলাই আপুনি তাত যিটো মই মাষ্টাৰ ফ্ৰন্ট দিছো সেইটো আপুনি এনেকে পেষ্ট কৰি দিব। পেষ্ট কৰাৰ পিছত তাত যিটো ডায়লগ অপশ্যন পাইছে, ডায়লগটোহে আপুনি সলাব। সেইটো সলাই দিব। তাত মই ছেকেণ্ডৰ ডায়লগ যিটো দিছো আপুনি সেইটো দি দিব। তাৰপিছত আপোনাৰ যিটো ছেকেণ্ডৰ ভিডিঅ' আপোনাৰ তৈয়াৰ হৈ যাব। মই দেখাই দিছো ছেকেণ্ডৰ ভিডিঅ' মই বনোৱা আছে, আকৌ মই আপোনালোকক ৰিপিট নকৰো। ঐ মটু পাতলু, দুটাকে বিচাৰি মই আহি চামাগুৰি পালোহি। আজি মোৰ পৰা ভিডিঅ' কোৱালিটি চাওক কি ধুনীয়া। মই আজি দুটাকে মোৰ লগত লৈহে যাম। এতিয়া দেখিলে দুটা ভিডিঅ' বনাই দিলে। প্ৰথম ভিডিঅ'টো আপোনাক দেখাই দিলো, ছেকেণ্ড ভিডিঅ'টো আপুনি সেই একে ধৰণে আপুনি বনাব পাৰিব, খালি আপুনি ডায়লগটো সলাই দিলেই হ'ল। এতিয়া কথা হ'ল আপুনি এই দুটা ভিডিঅ' একলগ কিদৰে কৰিব। তাৰ কাৰণে আপুনি যিকোনো এটা এডিটিং এপ ডাউনলোড কৰি ল'ব, যিকোনো এপ, কেপকাৰ্ডে হওক বা VN হওক, যিকোনো আপুনি এটা এপ ডাউনলোড কৰি ল'ব। যিকোনো এটা এপ আপুনি ডাউনলোড কৰি ল'ব। তাত গৈ পেলাই খালি দুটা ভিডিঅ' আপুনি লগাই দিব। আৰু ভিডিঅ' এডিটিঙৰ যদি আপুনি একেবাৰে নাজানে, মোৰ ইয়াতে ভিডিঅ' পাই যাব। মই দেখাই থৈছো আপুনি কিদৰে ভিডিঅ' এডিটিং কৰিব, ভিডিঅ' বনোৱা আছে। আপুনি খালি দুটা একলগ কৰি দিব। কৰাৰ পিছত আপুনি ধুনীয়াকে ছেভ কৰি দিব। সেই ভিডিঅ'টো আপুনি ফেচবুকতো দিব পাৰে বা আপুনি ইউটিউবতো দিব পাৰে। তো বন্ধু বান্ধৱীসকল, আপুনি এনেদৰে এটা দীঘলকে এটা কাহিনী হিচাপে মটু পাতলুৰ ভিডিঅ' বনাব পাৰে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা মাৰি দিব, লগতে যদি চেনেলটো নতুন চেনেল ছাবস্ক্ৰাইব কৰি যাব, এনেকুৱা ভিডিঅ' সদায় পাই থাকিব। তো আজিলৈ ভিডিঅ' ইমানেই আছিল। তো আজিলৈ বাই বাই।